কি মতলবত কথা কয় সাংসদ বদরুদ্দিন আজমলে। বদরুদ্দিন আজমলৰ কথাৰ আঁৰত কি উদ্দেশ্য থাকে? বিভিন্ন সময়ত বিভিন্ন কথা বতৰাৰে সকলোৰে দৃষ্টি আকৰ্ষণ কৰি আহিছে সাংসদ বদরুদ্দিন আজমলে। যেন কৈ থাকিলেও উৰকে নপৰে AYDF প্ৰধান বদরুদ্দিন আজমলৰ কথা। কেতিয়াবা যদি জৰা ফুকা, কেতিয়াবা আকৌ সংসদৰ মজিয়াত সবল ভূমিকা আজমলৰ। কিন্তু বদরুদ্দিন আজমলৰ সকলো কথাৰ আঁৰত থাকে বহু ৰহস্য। মূলত হেনো তিনিটা উদ্দেশ্য থাকে সাংসদ বদরুদ্দিন আজমলৰ কথাৰ আঁৰত। কিন্তু কি এই তিনিটা উদ্দেশ্য? বদরুদ্দিন আজমলৰ কথাৰ আঁৰৰ ৰহস্যৰ কথা ক'লে অগপৰ সভাপতি অতুল বৰাই। এতিয়া শুনো আহক আজমলৰ কথাৰ আঁৰৰ ৰহস্যৰ সন্দৰ্ভত মন্তব্য কৰি কি ক'লে অগপৰ সভাপতি অতুল বৰাই। যি কথা কয় তাত মতলব থাকে। প্ৰথম উদ্দেশ্য হৈছে যে ৰাজনৈতিক মুনাফা আদায় কৰা, ভোট বেংক সৃষ্টি কৰা। আৰু দ্বিতীয়টো কথাটো হৈছে ব্যৱসায়িক স্বাৰ্থ সিদ্ধি কৰা। আৰু তৃতীয় তেখেতৰ কথাটো হৈছে যে অসমৰ ধৰ্মনিৰপেক্ষ সমাজখন ভাঙি থানবান কৰা। এই তিনিটাই মতলব। যেতিয়াই যি কথা কয় এই কথাকেইটাত সেই মতলবেই জড়িত থাকে। ৰাজনৈতিক, ব্যৱসায়িক আৰু ধৰ্মনিৰপেক্ষতাত আঘাত কৰাই হৈছে আজমলৰ কথাৰ উদ্দেশ্য। আজমল সন্দৰ্ভত মন্তব্য কৰি অতুল বৰাই লগতে ক'লে বৰ্তমান সময়ত আজমলৰ কথাৰ কোনো গুৰুত্ব নাই, অনাগত ভৱিষ্যত তেওঁ ফলাফল ভুগিব লাগিব। বদরুদ্দিন আজমলে কেতিয়া কি কথা কয় ঠিক নাই। গতিকে বদরুদ্দিন আজমলৰ কথাত এতিয়া আৰু কোনো গুৰুত্ব নিদিয়ে। কাৰণ বদরুদ্দিন আজমল মই ভাবোঁ যে অসমৰ সমাজ জীৱনৰ কাৰণে এক অভিশাপ। গতিকে অসমৰ মানুহে বুজি পাইছে আৰু তাৰ ফলাফল নিশ্চয় অহা দিনবিলাকত আজমল আৰু তেওঁৰ অনুগামীসকলে পাব। এনেদৰেই আজমলৰ কথাৰ আঁৰৰ ৰহস্য ব্যাখ্যা কৰিলে মন্ত্ৰী অতুল বৰাই। কাৰণ বদরুদ্দিন আজমল মই ভাবোঁ যে অসমৰ সমাজ জীৱনৰ কাৰণে এক অভিশাপ। গতিকে অসমৰ মানুহে বুজি পাইছে আৰু তাৰ ফলাফল নিশ্চয় অহা দিনবিলাকত আজমল আৰু তেওঁৰ অনুগামীসকলে পাব। প্ৰথম উদ্দেশ্য হৈছে যে ৰাজনৈতিক মুনাফা আদায় কৰা, ভোট বেংক সৃষ্টি কৰা। আৰু দ্বিতীয়টো কথাটো হৈছে ব্যৱসায়িক স্বাৰ্থ সিদ্ধি কৰা। আৰু তৃতীয় তেখেতৰ কথাটো হৈছে যে অসমৰ ধৰ্মনিৰপেক্ষ সমাজখন ভাঙি থানবান কৰা। এই তিনিটাই মতলব। যেতিয়াই যি কথা কয় এই কথাকেইটাত সেই মতলবেই জড়িত থাকে। কাজিৰঙাৰ পৰা কিষাণ ছেত্ৰীৰ ৰিপৰ্ট, টাইম 8।